201 জাকিরে খুলে দিছিল ব্যাংক একাউন্ট। 202 একাউন্টত থমাল 1,28,00,000 টাকা। 203 শিবহাগরত উপস্থিত কর্ণাটক আরক্ষী। 203 পোখা মেলিছে ঝাড়খণ্ডৰ জামতাৰাৰ দৰে চাইবাৰ অপৰাধীৰ গেং। সুদূৰ কৰ্ণাটকৰ পৰা ধন হৰলুকি কৰি কৰ্ণাটক আৰক্ষীৰ জালত দুই চাইবাৰ অপৰাধী। চাইবাৰ ক্ৰাইমৰ লগত জড়িত থকাৰ সন্দেহত শিৱসাগৰত আটক হ'ল দুজন। আটকাধীন দুই অভিযুক্তৰ নাম জাকিৰ আলম বৰা আৰু পৱন কুমাৰ বৰপাত্ৰ। প্ৰশ্ন হ'ল দুয়োজনৰ একাউণ্টত ক'ৰ পৰা সোমাল 1,28,00,000 টকা। এই বৃহৎ পৰিমাণৰ ধনৰাশি পৱন কুমাৰ বৰপাত্ৰৰ বেংক একাউণ্টত ডিপজিট হোৱাৰ পাছত ন্যূনতম পৰিমাণৰ ধন লোকজনক দিয়াৰ বিপৰীতে বাকী ধনৰাশি চতুৰ চাইবাৰ অপৰাধী কেইজনে প্ৰায় 90টা পৃথক পৃথক বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰে। জানিব পৰা মতে এই সৰলুকি হোৱা ধনৰাশি কৰ্ণাটকৰ এজন চিকিৎসকৰ। চিকিৎসকজনে আৰক্ষীক এই সম্পৰ্কে জনোৱাৰ পাছত আৰক্ষীৰ তদন্তত সমগ্ৰ সৰলুকিৰ ঘটনা উন্মোচিত হয়। কৰ্ণাটক আৰক্ষীয়ে ঘটনাৰ তদন্ত কৰি শিৱসাগৰত উপস্থিত হৈ দুই চাইবাৰ অপৰাধীক আটক কৰি বেংগালুৰুলৈ লৈ যায়। শিৱসাগৰৰ পৰা সঞ্জয় পাৰিকৰ ৰিপৰ্ট, টাইম 8। সিলসিলে মেলে গেছে।